নমস্কার, আশা কৰোঁ আপোনালোকৰ এক্সাম ভালেই হৈ গ'ল। আজি হৈ যোৱা মেমৰি বেছড কেইটামান কুৱেশ্যন আপোনালোকৰ মাজত লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰো প্ৰশ্নবিলাক খুব শুদ্ধকৈ দিয়াইছে। আজি হৈ যোৱা গ্ৰেড থ্ৰী এক্সামৰ কেইটামান প্ৰশ্ন মেমৰি বেছড আপোনালোকৰ মাজত লৈ আহিছোঁ। প্ৰশ্নকেইটা চাব পাৰে। প্ৰথম প্ৰশ্নটো আছিল, হিউৱেন চাং কোন ৰজাৰ ৰাজত্বকালত অসমলৈ আহিছিল? হিউৱেন চাং আহিছিল হৰ্যবৰ্ধনৰ ৰাজত্বকালত অসমলৈ আহিছিল। তাৰপিছত আহিছিল ভলীবলত কিমানজন খেলুৱৈ আছিল, তেনেকুৱাকৈ এটা প্ৰশ্ন আহিছিল। আপোনালোকে জানে যে ভলীবল টীম এটাত ছয়জন প্লেয়াৰ থাকে। ৰাইট আনচাৰ দি আহিছে আশা কৰোঁ আপোনালোকে। তাৰপিছত এটা প্ৰশ্ন আহিছে, যি অলিম্পিক গেম অনুষ্ঠিত হয় সেই অলিম্পিক গেমবোৰ যি ৰং ৰিং এটা আছে, সেই ৰিংটো কোনটো ৰং নাথাকে, এনেকুৱা এটা আপোনালোকৰ প্ৰশ্ন আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল পাৰ্পিল, অৰ্থাৎ যিটো বেঙুনীয়া কালাৰ, সেই বেঙুনীয়া কালাৰটো অলিম্পিক ৰিংটোত নাথাকে। নেক্সট, আপোনালোকৰ আৰু এটা প্ৰশ্ন তেনেকুৱাকৈ আহিছে যে অসমে তলৰ কোনটো দেশৰ লগত মানে সীমাটো শ্বেয়াৰ নকৰে। অপশ্যন আছে বহুত গোটেইকেইটা, তাৰে ভিতৰত আমাৰ অসমে ভূটানৰ লগত বাউণ্ডাৰীটো শ্বেয়াৰ নকৰে। আমাৰ অসম যিহেতুকে ভূটান ৰাজ্যৰ কাষাকাষি আছে, গতিকে এইটো ৰাইট এনচাৰটো হৈ যাব আপোনালোকৰ ভূটান, যে অসমে ভূটানৰ লগত সীমা শ্বেয়াৰ নকৰে। তাৰপিছত এটা প্ৰশ্ন আহিছে আৰু এটা, যে পেৰুৰ ৰাজধানী কি, যি আমাৰ পেৰু কাউণ্ট্ৰি আছে, গতিকে সেই পেৰুৰ ৰাজধানী সুধিছে। যিটো আমাৰ লিমা, লিমাটো ৰাইট এনচাৰ হ'ব, পেৰুৰ ৰাজধানী হ'ব লিমা। আপোনালোকৰ ছয় নম্বৰ প্ৰশ্নটো আহিছে তেনেকুৱাকৈ যে অসম মেডিকেল কলেজ, আপোনালোকে জানেই অসম মেডিকেল কলেজ, যে অসম মেডিকেল কলেজ ক'ত উৎপত্তি আছিল, মানে অসম মেডিকেল ক'ত উৎপত্তিস্থল আছিল, সেইটো প্ৰশ্ন সুধিছে আপোনালোকক। অসম মেডিকেল কলেজ ডিব্ৰুগড়ত আছিল, আপোনালোকে জানেই যে অসম মেডিকেল কলেজ ডিব্ৰুগড়ত অৱস্থিত। আৰু এটা প্ৰশ্ন আছে যে তলৰ কোনখন নদী উৎপত্তি হিমালয় পৰ্বতৰ পৰা নহয়। আপোনালোকক কেইখনমান নদী দিয়া আছিল এটা অপশ্যনত, আমাৰ যি নৰ্মদা আছে সেই নৰ্মদা নদীখন হিমালয়ৰ পৰা উৎপত্তি নহয়, ৰাইট এনচাৰ হৈ যাব আপোনালোকৰ নৰ্মদা। বাকী আঠ নম্বৰ কুৱেশ্যনটো জানে যে ভলীবলত কেইজন খেলুৱৈ থাকে, ভলীবলত ছয়জন খেলুৱৈ থাকে। তাৰপিছৰ প্ৰশ্নটো আছিল, প্ৰথম অসমীয়া বলছবিখনৰ নাম কি, খুব সহজ প্ৰশ্ন এটা আহিছে। প্ৰথম অসমীয়া বলছবিখনৰ নাম জয়মতী আছিল, যিখন 1935 চনত হৈছিল জয়মতী, ফাৰ্ষ্ট আছামিজ ফিল্ম। নেক্সট, আপোনালোকৰ প্ৰশ্নটো এনেকুৱা এটা আহিছে যে মিছন ইন্দ্ৰধনু কোনটোৰ লগত জড়িত আছিল, মিছন ইন্দ্ৰধনু জড়িত আছিল যি টীকাকৰণ আছে আমাৰ, সেই টীকাকৰণৰ লগত মিছন ইন্দ্ৰধনুটো জড়িত হয়।
নেক্সট কুৱেশ্যনটো আছিল এনেকুৱা যে এটা কম্পিউটাৰৰ পৰা আন এটা কম্পিউটাৰলৈ যি আমি ডাটাবিলাক নিওঁ, সেই ডাটাবিলাক কোনটোৰ সহায়ত নিয়া হয়? কম্পিউটাৰ এটাৰ পৰা আন এটা কম্পিউটাৰলৈ যেতিয়া আমি ডাটাবিলাক নিওঁ, তেতিয়া আমি USBৰ সহায় লওঁ। ৰাইট এনচাৰ USB, আশা কৰোঁ আপোনালোকে শুদ্ধ এনচাৰটো কৰি আহিছে। তাৰপিছত আছে অসমৰ ৰাষ্ট্ৰীয় গছ, নেশ্যনেল ট্ৰী, হলং। খুব ইজি কুৱেশ্যন এটা আহিছে, আপোনালোকে আশা কৰোঁ এনচাৰটো শুদ্ধকৈ দি আহিছে। অসমৰ ৰাষ্ট্ৰীয় গছ আছিল হলং। তাৰপিছত এটা কুৱেশ্যন আছে যে পানীৰ উষ্ণতা গৰম হ'বলৈ কিমান প্ৰয়োজন? যেতিয়া আমাৰ পানীৰ উষ্ণতা গৰম হ'ব, সেই পানীখিনি গৰম হ'বলৈ কিমান উষ্ণতা লাগে, সেইখিনি আহিছে। এইটোৰ এনচাৰটো আপোনালোকে ক'বচোন। মোৰ মতে এইটো -40 ফৰেন হেণ্ড হ'ব লাগে। আপোনালোকে কমেণ্ট কৰি ক'বচোন কি হ'ব। তাৰপিছত আৰু এটা কুৱেশ্যন আহিছে যে জি এছ টি কোনখন কাউণ্ট্ৰীয়ে ফাৰ্ষ্ট প্ৰৱৰ্তন কৰিছিল GST? এইটো চাব আপোনালোকে। নেক্সট আৰু এটা কুৱেশ্যন, 2022 চনৰ ৰাজ্যসভাৰ সৰ্বোচ্চ আসন, আমাৰ যি 2022 চনত যি ৰাজ্যসভা আছিল, সেই ৰাজ্যসভাৰ সৰ্বোচ্চ আসন কোনখন ৰাজ্যই পাইছিল? অৰ্থাৎ ইয়াত আপোনালোকৰ অপশ্যন আছিল কেইটামান। ৰাইট এনচাৰ আপোনালোকৰ ইউপি 2022 চনৰ ৰাজ্যসভাৰ সৰ্বোচ্চ আসন পাইছিল। 16 নম্বৰ কুৱেশ্যন এইটো কুৱেশ্যন ভুল হৈছে। আৰু এটা আপোনালোকৰ প্ৰশ্ন আছে যে হয়গ্ৰীৱ মাধৱ মন্দিৰ ক'ত আছে? আমি সকলোৱে জানো হাজো পোৱামক্কা যে হয়গ্ৰীৱ মাধৱ আছে, মাধৱ মন্দিৰ আছে। গতিকে আপোনালোকে এইটো আশা কৰোঁ খুব শুদ্ধকৈ এনচাৰটো দি আহিছে যে হয়গ্ৰীৱ মাধৱ মন্দিৰ হাজোত আছে। এইটো আপোনালোকে এনচাৰ শুদ্ধ কৰি দিছে। তাৰপিছত 19 নম্বৰ কুৱেশ্যন, যে ব্ৰহ্মপুত্ৰৰ আটাইতকৈ পূব দিশত থকা দলংখনৰ নাম কি? ব্ৰহ্মপুত্ৰৰ পূবত আছে, অৰ্থাৎ আপোনালোকে মনত ৰাখিব ব্ৰহ্মপুত্ৰৰ আটাইতকৈ পূব দিশত থকা যিখন দলং আছিল, সেইখন দলং আমি ধলাশদিয়া বুলি জানো, যিখন ভূপেন হাজৰিকা সেতু। খুব এটা সহজ প্ৰশ্ন দিছে আপোনালোকক, আশা কৰোঁ আপোনালোকক এনচাৰটো শুদ্ধকৈ দিছে। অসমে কেইখন ৰাজ্যৰ লগত সীমা নিৰ্ধাৰণ কৰে বা সীমা শ্বেয়াৰ কৰে? অসমে সাতখনৰ লগত সীমাটো শ্বেয়াৰ কৰে, এইটো জানে আপোনালোকে। নেশ্যনেল ষ্টক এক্সচেঞ্জ ক'ত আছে? আমাৰ যিবিলাক ষ্টক এক্সচেঞ্জ থাকে, সেই ষ্টক এক্সচেঞ্জবিলাক আমাৰ ঘাইকৈ প্ৰধানকৈ মুম্বাইত ষ্টক এক্সচেঞ্জ কৰা হয়। যেতিয়া আমাক সুধিছে যে নেশ্যনেল ষ্টক এক্সচেঞ্জ, এতিয়া আমি ইয়াত ৰাইট এনচাৰটো দিব লাগিব মুম্বাই। আশা কৰোঁ আপোনালোকেও শুদ্ধ এনচাৰ দি আহিছে। তাৰপিছত প্ৰশ্নটো চাব যে অসমৰ প্ৰথম যি চাহ গৱেষণা কেন্দ্ৰ আছে, অসমৰ প্ৰথম চাহ গৱেষণা কেন্দ্ৰটো ক'ত আছে, বা অসমৰ চাহ গৱেষণা কেন্দ্ৰটো কোনটো? অসমৰ প্ৰথম চাহ গৱেষণা কেন্দ্ৰ হৈছে টোকলাই। অসমৰ মনত এইটো প্ৰশ্নটো দিছে, আপোনালোকে পাৰিছে কিজানি, যে অসমৰ প্ৰথম চাহ গৱেষণা কেন্দ্ৰ হৈছে টোকলাই। তাৰপিছত নেক্সট এটা প্ৰশ্ন, ভাৰত ত্যাগ আন্দোলন ক'ৰ পৰা আৰম্ভ হৈছিল? আমাৰ যেন কুইট ইণ্ডিয়া মুভমেণ্ট বুলি কয় ভাৰত ত্যাগ আন্দোলন, যি আমাৰ গোৱালিয়া আছে, গোৱালি টেংক মৈদাম যি আছে, সেই গোৱালি টেংক মৈদামৰ পৰা 1942 চনৰ 8 আগষ্ট তাৰিখে ভাৰত ত্যাগ আন্দোলন আৰম্ভ হৈছিল তাৰ পৰা, এইটো আপোনালোকে দিছে কিজানি। তাৰপিছত নেক্সট আৰু এটা কুৱেশ্যন আছে আপোনালোকৰ মাজত, যে 1919 চনত তলত দিয়া কোনটো ঘটনা নহয়? আপোনালোকৰ তেনেকুৱা অপশ্যন আছিল কেইটামান, যে 1919 চনত দিয়া তলৰ কোনটো ঘটনা
নহয়। এতিয়া আপোনালোকে ইয়াত শুদ্ধ এনচাৰটো হ'ব যে বংগ বিভাজন, বংগ বিভাজন 1919 চনত হোৱা নাই। তাৰপিছত আৰু এটা প্ৰশ্ন, অসমৰ বৰ্তমান বিত্তমন্ত্ৰী কোন আছিল? অসমৰ বৰ্তমান বিত্তমন্ত্ৰী আছিল অজন্তা নেওগ। এইটো আপোনালোকে ৰাইট এনচাৰ দি আহিছে। তাৰপিছত 26 নম্বৰ কুৱেশ্যনটো আছিল, গোল গম্বাজ ক'ত আছে? গোল গম্বাজ এনেকুৱা এটা প্ৰশ্ন আহিছিল আপোনালোকৰ। গোল গম্বাজ আছে বিজয়পুৰ, গোল গম্বাজ আছে বিজয়পুৰত। তাৰপিছত সাতাইছ নম্বৰ কুৱেশ্যন এটা, পানী কিমান ডিগ্ৰীত উতলে? 100 ডিগ্ৰী এনেকুৱা প্ৰশ্নটো, প্ৰশ্নটো আপোনালোকৰ হৈছেনে ক'বচোন, যিহেতুকে মেমৰি বেক্স কুৱেশ্যন হয় ভুলো হ'ব পাৰে। তেনেকুৱাকৈ এটা প্ৰশ্ন আহিছে যে পানী কিমান ডিগ্ৰীত উতলে। তাৰপিছত কুৱেশ্যন 28 নম্বৰ কুৱেশ্যন, হিউৱেন চাং ভাৰত ভ্ৰমণলৈ কাৰ, হিউৱেন চাং ভাৰত ভ্ৰমণ কাৰ সময়ত আহিছিল? হিউৱেন চাং ভাৰত ভ্ৰমণ হৰ্যবৰ্ধনৰ যি ৰাজত্ব কৰিছিল হৰ্যবৰ্ধনে, তেতিয়া অসম, হিউৱেন চাং হৰ্যবৰ্ধনৰ ৰাজত্বকালত অসমলৈ আহিছিল। তাৰপিছত 29 নম্বৰ কুৱেশ্যন এটা চাব, এৰেঞ্জ দ্য ফলোয়িং, এনেকৈ এটা ইংলিছৰ প্ৰশ্ন এটা আছিল, এৰেঞ্জ দ্য ফলোয়িং মানে কি, খুব বাক্য এৰেঞ্জ কৰিব দিছে শুদ্ধকৈ। অপশ্যন এই ৰাইট এনচাৰটো ক'ব 3, 4, 2, 1 অপশ্যনত আপোনালোকে চাই ল'ব। 30 নম্বৰ কুৱেশ্যনটো আহিছে যে অসমৰ ৰামচৰ কি, অসমৰ ৰামচৰ যে অসমৰ ৰামচৰ বুলি আমি যি উইটলেণ্ড থাকে, অসমৰ ৰামচৰ হ'ল দীপৰ বিল। তাৰপিছত 31 নম্বৰ কুৱেশ্যনটো, অমিল এটা দিছে, কেইটামান দিয়া আছিল এনেকৈ, অমিলটো বাছি উলিওৱা, অমিলটো বাছি উলিয়াব দিছিল। এতিয়া আমাৰ ৰাইট এনচাৰটো হ'ব তামিলনাডু। 32 নম্বৰ কুৱেশ্যনটো চাব, স্বৰাজ দল কোনে গঠন কৰিছিল? স্বৰাজ দল, স্বৰাজ দল গঠন কৰোঁতে কোন আছিল? চিত্তৰঞ্জন দাস আৰু যি মতিলাল নেহৰু আছিল, সিহঁতে কি, তেওঁলোকে কি কৰিছিল? স্বৰাজ দল গঠন কৰিছিল। আপোনালোকে ৰাইট এনচাৰটো দি আছে যে চিত্তৰঞ্জন দাস আৰু মতিলাল নেহৰুৱে স্বৰাজ দল গঠন কৰিছিল। তাৰপিছত যি 33 নম্বৰ কুৱেশ্যনটো আছিল, জাতি ধৰ্ম লিংগ জন্মৰ ঠাইৰ ওপৰত ভিত্তি কৰি বিভাজন কৰা যিটো অনুচ্ছেদ, আপোনালোকে কমেণ্ট কৰিব কোনটো অনুচ্ছেদত জাতি ধৰ্ম লিংগ জন্মৰ ঠাইৰ ওপৰত ভিত্তি কৰি বিভাজন কৰা অনুচ্ছেদ, কমেণ্ট কৰি জনাই দিব কোনটো হয়। আৰু এটা আপোনালোকৰ কুৱেশ্যন আছিল যে অসমৰ পুৰণি তিল সদানগৰ কোনটো আছিল, তেনেকুৱাকৈ এটা প্ৰশ্ন আহিছিল। অসমৰ পুৰণি তিল সদানগৰ আছিল ডিগবৈ, ৰাইট এনচাৰ আপোনালোকে দিছে। আশা কৰোঁ আপোনালোকে এনচাৰখিনি আজি হৈ যোৱা এক্সামৰ কৰিব পাৰিছে। নেক্সট এটা পাৰ্ট আৰু লৈ আহিম তেনেকুৱাকৈ। অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলো বন্ধু বান্ধৱীলৈ, আৰু ভিডিঅ'টো লাইক আৰু ছাবস্ক্ৰাইব কৰি দি দিব। তো আজিলৈ ইমানে, ধন্যবাদ।